মেথমেটিক্স ডিসকাশন চেনেললৈ সকলোকে স্বাগতম জানাইছোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই চেনেলটোৰ ভিডিঅ'সমূহ সম্পূৰ্ণ ভিডিঅ'সমূহ দেখিবলৈ হ'লে ইউটিউবত মেথমেটিক্স ডিছকাশ্যন বা ভূগোল বিপি ক্লাছেছ লিখি ভূগোল পূজাৰী বুলি লিখি যদি চাৰ্চ কৰা, যিকোনো এটা মেথমেটিক্স ডিছকাশ্যন ভূগোল পূজাৰী বা বিপি ক্লাছেছ ভূগোল পূজাৰী বুলি লিখি চাৰ্চ কৰিলে এই চেনেলটোত থকা ভিডিঅ'সমূহ তোমালোকে দেখিবলৈ পাবা। যিহেতু আমি ঐচ্ছিক গণিতৰ নৱমমান শ্ৰেণীৰ পাঠসমূহৰ বিষয়ে আলোচনা কৰিছিলোঁ, অনুক্ৰম আৰু শ্ৰেণী আগৰ খণ্ডৰ পিছৰ কথাখিনি আমি আজি এই পাঠত আলোচনা কৰিম। আজিৰ পাঠত আমি 14 নম্বৰৰ পৰা প্ৰশ্নসমূহৰ পৰা আলোচনা কৰিম। যিহেতু ইয়াৰ আগৰ প্ৰশ্নসমূহ আমি প্ৰশ্ন উত্তৰ কৰিছিলোঁ, কিছুমান প্ৰশ্ন তোমালোকৰ বাবে এৰিছোঁ, এইখিনি তোমালোকে কৰিবলৈ যত্ন কৰিবা। আমি আজি 14 নম্বৰ প্ৰশ্নৰ পৰা উত্তৰ কৰিবলৈ চাইছোঁ। 14 নম্বৰ মোৰ প্ৰশ্নটো দিয়া আছে 85² মাইনাছ 83 স্কোৱাৰ, তাৰপিছত আছে 84² মাইনাছ 82 স্কোৱাৰ আৰু 83 স্কোৱাৰ মাইনাছ, এনেকৈ এটা শ্ৰেণী দিয়া আছে, তাৰ যোগফল দিব লাগে। আৰু 15 নম্বৰটো দিয়া আছে যে যদি এটা সমান্তৰ প্ৰকৃতিৰ এনতম পদৰ মান এম, এনতম পদৰ মান এমতম পদৰ মান এমৰ গুণৰ মান এনতম পদৰ মান এনৰ গুণৰ মান হয়, তেনেহ'লে প্ৰকৃতিটোৰ এম প্লাছ এনতম পদটো কি হ'ব উলিয়াব লাগে। এই দুটা প্ৰশ্ন আমি তাৰ প্ৰথম প্ৰশ্নটো হাতলৈ লৈছোঁ। প্ৰথম প্ৰশ্নটোত কৰিবলৈ যাওঁতে 14 নম্বৰটোত আমি এনেকৈ সজাই লৈছোঁ যে 85² মাইনাছ 83² আমি যিহেতু এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ সূত্ৰ জানো, গতিকে আমি তাক এ প্লাছ বি ইনটু এ মাইনাছ বি এই আকাৰত লিখিব পাৰিম। তেনেকৈ 84 আৰু 82 সজাই ল'লেও আমি তেনেকৈ লিখিব পাৰিম, 84 + 82 × 84 - 82, তেনেকৈ আমি বাকীখিনিও লিখিব পাৰিম। এতিয়া আমি দেখিলোঁ এই দুটা সংখ্যাৰ যোগফল, এই দুটা সংখ্যাৰ যোগফল হ'ল 168 আৰু ইয়াৰ বিয়োগফল হ'ব 2। তেনেকৈ 166 × 2, 164 × 2, এনেকৈ অৰ্থাৎ দুই দুইকৈ কমি কমি গৈ থাকিব। এতিয়া আমি যিহেতু প্ৰত্যেকতে দেখিছোঁ যে দুই এটা কমন আছে, গতিকে আমি দুইটো কমন ল'লোঁ। এতিয়া আমি শ্ৰেণীটো পাম এনেধৰণৰ যে 168 166, এনেকৈ আমি শেষত যিহেতু ইয়াত 30টা পদ আছে, 30টা পদক আমি দুটা দুটা পদৰ গোটাই ল'লোঁ, গতিকে তাৰ আধা সংখ্যক পদ অৰ্থাৎ 15টা পদলৈ আমি সমষ্টি ল'ব লাগিব। গতিকে এই শ্ৰেণীটোৰ পদটোৰ সমষ্টি ল'বলৈ ইয়াত প্ৰথম পদটো হ'ব 168, সাধাৰণ অংক যিহেতু পালোঁ 1 - 166 - 168, তাৰ মানটো হ'ব -2, গতিকে আমি তাত ডি মানটো পাম -2, আৰু 15টা পদলৈ আমি সমষ্টি ল'ব লাগে। গতিকে আমি বহাৰিলোঁ 2 ইয়াত 2 ভাগে থাকিলে, 2 ইয়াত 2 ভাগে থাকিলে, যিহেতু 15/2 n/2 সমষ্টিটো সূত্ৰ আছিলে n/2 × 2a + n - 1 × d, গতিকে এই সূত্ৰটোত আমি বহাই দিলোঁ 2 × 168, 15 - 1, যিহেতু ডি মানটো -2, গতিকে এইটো সৰল কৰিলে আমি 4620 পাম। গতিকে আমি এইটো বুদ্ধি কৰি ইয়াক এনেকৈ সমাধান কৰিব পাৰিম। মানে নিশ্চয় বুজি পাইছা, দুটা স্কোৱাৰ আমি একেলগ কৰি এ প্লাছ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ সূত্ৰত খটুৱাই আমি এইখিনি কৰিছোঁ। ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আমি গৈছোঁ। ইয়াত যিহেতু দিয়া আছে এম
অষ্টম পদ আৰু এণ্টম পদ, তাৰ এম গুণ আৰু এন গুণৰ কথা দিয়া আছে। আমি এফ এম যদি এণ্টম পদৰ কথা চাওঁ, তেতিয়াহ'লে এ প্লাছ এন মাইনাছ ওৱান ইন টু ডি, আৰু এণ্টম পদৰ হ'ব এ প্লাছ এন মাইনাছ ওৱান ইন টু ডি। যিহেতু এমটম পদৰ এইটো কি আমি ধৰিছোঁ, ই এম, গতিকে এমটম পদৰ এম গুণ আৰু এনটম পদৰ এন গুণ, গতিকে এমেৰে আমি পূৰণ কৰিলোঁ এমটম পদক আৰু এনেৰে পূৰণ কৰিলোঁ এনটম পদক, এনে ইয়াক পূৰণ কৰিলোঁ এনটম পদক। এতিয়া আমি পূৰণ কৰাৰ পিছত, এই পূৰণ কৰাৰ পিছত আমি কৰি চাওঁ, এমেৰে এ পূৰণ কৰিলে এম এ এইফালে থাকিলে, আৰু এমেৰে বাকীটো সংখ্যাক পূৰণ কৰিলে এম ইনটু এম মাইনাছ ওৱান ইনটু ডি, ইয়াতো তেনেকৈ ৰাইট হেণ্ড ছাইডটো আমি তেনেকৈ প্ৰমাণ কৰিলোঁ। ইয়াৰ পিছত এম এৰ ঠাইৰ ওচৰলৈ আমি এন এটো লৈ আহিলোঁ, মাইনাছ হ'ল, আৰু আমি দেখিলোঁ যে এন ইনটু এন মাইনাছ ওৱান ইনটু ডিৰ পৰা এই গোটেই ৰাশিটো যদি আমি লৈ যাওঁ, তাৰ আগত যিহেতু প্লাছ চিন আছে সেই তাক মাইনাছ চিন হ'ব। গতিকে এইটো মাইনাছ চিন হ'লে আমি প্ৰথমখিনি প্ৰথম ইয়াত কৰি ল'লোঁ, এনেৰে এনক পোন স্কোৱাৰ কৰিলে পোন কৰিলে এন স্কোৱাৰ, এনে ওৱানক পোন কৰিলে এন, এমেৰে এমক পোন কৰিলে এম স্কোৱাৰ, মাইনাছ এম স্কোৱাৰ হ'ল, যিহেতু মাইনাছ আহিবলৈ লৈ গ'লোঁ, আৰু সেই মাইনাছটোৱে এই মাইনাছটোৱে পোন কৰিলে প্লাছ এম হ'ল, আৰু তেতিয়া হ'ব তাত এম, আৰু গোটেইকেইটাতে যিটো ডি কমন আছে আমি ডি কমন হিচাপে লিখিলোঁ। এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা। ইয়াৰ পিছতে আমি এই দুইটা ৰাশিত এ কমন আছে, এ কমন ল'লোঁ, আৰু এম মাইনাছ, প্ৰথম এম মাইনাছ এন লিখিলোঁ, আৰু আঁতৰ মাইনাছ মাজত কমন ল'লোঁ, তেতিয়া এম স্কুৱাৰ মাইনাছ এন স্কুৱাৰ হ'ল, এম স্কুৱাৰ মাইনাছ এন স্কুৱাৰ মানে হ'ল এম প্লাছ এন ইনটু এম মাইনাছ এন, গতিকে ইয়াত আমি এম প্লাছ এন ইনটু এম মাইনাছ এন পাতিলোঁ। আৰু বাহিৰৰ প্ৰথম বাওঁহাতৰ ৰাশিটো একেটাই আছে। এতিয়া এই গোটেই ৰাশিখিনিত আমি দেখিছোঁ যে এই গোটেই ৰাশিটোত দুটা পদ আছে, ইয়াত দুটা পদত দুয়োটাতে এম মাইনাছ ওৱান কমন আছে। এম মাইনাছ ওৱান কমন ল'লে প্ৰথমটো ৰাশিত থাকিব ওৱান, আৰু এইটোত থাকিব, যিটো আগত মাইনাছ চিন আছে মাইনাছটো দিলোঁ এম প্লাছ এন ইনটু থাকিলে এইটো ডি থাকিব। এতিয়া এৰ লগত যিহেতু এম মাইনাছ এনটো পূৰণ হৈ আছে, ইফালে লৈ গ'লে হৰণ হ'ব, গতিকে হৰণ হৈ যাওঁতে এই এম মাইনাছ এনটোৱে এই এম মাইনাছ এনটোৱে কটা কৰি যাব, গতিকে শেষত থাকিলেগৈ কি, এইটো এম মাইনাছ ওৱানে এম মাইনাছ ওৱানে কটা কৰি যাব, গতিকে ৱাট থাকিলে ওৱান মাইনাছ এম প্লাছ এন ইনটো জি থাকিব, অৰ্থাৎ এইটো ৰাখি থাকিব, যিহেতু এম নট ইকুৱেল এন দি থোৱা আছে। এতিয়া আমি এই গোটেই ৰাশিটোক কমন চিনৰ সোঁহাতে আছে, বাঁহাতলৈ লৈ আহিলোঁ, আগত ডি চিন আহিলে, আৰু আমি ইয়াত আমি পূৰণ কৰি চালোঁ, যিহেতু মাইনাছটোৱে পূৰণ কৰি চালোঁ, যেতিয়া মাইনাছটোৱে মাইনাছ এমক পূৰণ কৰিলে প্লাছ এম প্লাছ এন হ'ল, আৰু এইটো মাইনাছ ওৱান হ'ল, ডি হ'ল, গতিকে এ প্লাছ এম প্লাছ ওৱান মাইনাছ ওৱান ইনটু ডি, সি বুজাব ডি ইনটু এম প্লাছ এনটম পদ, ডি এম প্লাছ এনটম পদটো হ'ব তেনেকুৱা যে এ প্লাছ এম প্লাছ এন মাইনাছ ওৱান ইনটু ডি, গতিকে তাৰ মানটো আমি পালোঁ জিৰ', গতিকে আমি ইয়াক এনেদৰে সমাধান কৰিব পাৰিম।